অসমত নিবনুৱা সমস্যাই লৈছে বিস্ফোৰক ৰূপ ভয়ংকৰ হাৰত অসমত বৃদ্ধি পাইছে নিবনুৱাৰ সংখ্যা নেচনেল স্যাম্পল সার্ভেৰ হেহতীয়া সমীক্ষাত প্ৰকাশ পাইছে এই তথ্য নেচনেল স্যাম্পল সার্ভেই হেহতীয়াকৈ প্ৰকাশ কৰিছে পিৰিয়ডিক লেবাৰ ফোর্স সার্ভে 2017 আৰু 18 এই সমীক্ষা অনুসৰি সমগ্র দেশৰ তুলনাত নিবনুৱা সমস্যাই অধিক ভয়াবহ ৰূপ লৈছে অসমত নেচনেল স্যাম্পল সার্ভেৰ সমীক্ষাত প্ৰকাশ পোৱা তথ্য অনুসৰি অসমত বৰ্তমান নিবনুৱাৰ হাৰ হ'ল 8.1% অৰ্থাৎ অসমৰ প্ৰতি 100 গৰাকী ব্যক্তিৰ ভিতৰত 8 গৰাকীয়ে হ'ল নিবনুৱা আনহাতে ভাৰতত নিবনুৱাৰ হাৰ হ'ল 6.1% যোৱা 31 মে'ত নেচনেল স্যাম্পল সার্ভে প্ৰকাশ কৰিছিল 2017-18 বৰ্ষৰ কৰ্মসংস্থাপনৰ সমীক্ষা এই সমীক্ষা প্ৰকাশ পোৱাৰ লগে লগে সমগ্ৰ দেশত টোলপাৰ লাগিছিল কাৰণ এই সমীক্ষাতে ওলাই পৰিছিল যে কল্পনা কৰিব নোৱাৰাকৈ দেশত বৃদ্ধি পাইছে নিবনুৱাৰ হাৰ সমীক্ষাত প্ৰকাশ পোৱা মতে বৰ্তমান ভাৰতত নিবনুৱাৰ হাৰ হ'ল 6.1% এই হাৰ বিগত 45 বছৰৰ ভিতৰতে সৰ্বাধিক স্বাভাৱিকতে চিন্তাত পৰিছিল চৰকাৰ কিন্তু তাতকৈও ভয়ংকৰ তথ্য প্ৰকাশ পালে নেচনেল স্যাম্পল সার্ভেৰ শেহতীয়া সমীক্ষাত এই সমীক্ষা অনুসৰি সমগ্ৰ দেশৰ তুলনাত অসমত নিবনুৱাৰ হাৰ 2% অধিক অসমত বৰ্তমান নিবনুৱাৰ হাৰ হ'ল 8.1% একেটা সমীক্ষাতে পোহৰলৈ আহিছে আৰু বহু উদ্বেগজনক তথ্য সমীক্ষাটোৰ মতে অসমত কৰ্মসংস্থাপন লাভ কৰা লোকসকলৰ ভিতৰত 62.7% স্বনিয়োজিত অৰ্থাৎ এই লোকসকলে নিজৰ সংস্থাপনৰ পথ নিজেই উলিয়াই লৈছে অসমত মাত্ৰ 18.1% লোকহে নিয়মীয়া মজুৰিৰ অধীনত নিযুক্তি লাভ কৰা লোক আনহাতে অসমৰ 19.2% শ্ৰমিকেই হ'ল কেজুৱেল লেবাৰ কিন্তু কৰ্মসংস্থাপন লাভ কৰিলেও বেছিভাগ লোকৰেই নাই কামৰ নিৰাপত্তা মালিক পক্ষই তেওঁলোকক যেতিয়াই মন যায় তেতিয়াই কামৰ পৰা উলিয়াই দিব পাৰে কাৰণ অসমৰ 36% শ্ৰমিকৰ নাই কৰ্মচুক্তি তেওঁলোকে লিখিত চুক্তি অথবা লিখিত নিযুক্তি পত্ৰ অবিহনেই কামত নিয়োজিত হৈ আছে একে সময়তে শ্ৰমিক হিচাপে লাভ কৰিব লগা ন্যূনতম সা সুবিধা লাভ কৰাও নাই তেওঁলোক অসমৰ 46.9% শ্ৰমিকেই নাপায় আৰ্জিত চুটি আৰ্জিত চুটি বা আৰ্ণ লিভৰ পৰা অসমৰ বেছিভাগ শ্ৰমিকেই বঞ্চিত হৈ আহিছে একে সময়তে 25.5% শ্ৰমিকৰ কৰ্মচুক্তিও নাই আৰ্জিত চুটিও এওঁলোকে নাপায় এনএছঅ'ৰ সমীক্ষাত এইদৰেই প্ৰকাশ পাইছে অসমৰ শ্ৰমিকসকলৰ দুৰ্দশাৰ তথ্য সমীক্ষাটোৰ মতে অসমত স্বনিয়োজিত লোকসকলৰ মাহিলী আয় হ'ল 10,412 টকা আনহাতে কেজুৱেল লেবাৰৰ অসমত দৈনিক উপাৰ্জন হ'ল 270 টকা তদুপৰি নিয়মীয়া মজুৰিৰ অধীনত নিযুক্ত শ্ৰমিকসকলৰ মাহিলী আয় হ'ল অসমত 16,300 টকা যিটো চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া দৰতকৈও কম কেন্দ্ৰীয় চৰকাৰৰ সপ্তম দৰমহা আয়োগৰ মতে 4জনীয়া পৰিয়াল এটা চলিবলৈ মাহিলী প্ৰয়োজন হয় 18,000 টকা কিন্তু অসমৰ শ্ৰমিকৰ বাবে মাহে 18,000 টকা উপাৰ্জন কৰাটো এটা সপোন মাত্ৰ নেচনেল স্যাম্পল সার্ভেৰ 643 পৃষ্ঠাৰ সমীক্ষাটোত উন্মোচিত হৈছে শোচনীয় হৈ পৰা দেশৰ শ্ৰমিকসকলৰ অৱস্থা কিন্তু তাতোকৈও শোচনীয় হৈ পৰিছে অসমৰ শ্ৰমিকসকলৰ অৱস্থা এই চৰকাৰী সমীক্ষাটোৱে উদঙাই দিলে সোণোৱাল চৰকাৰৰ বিজ্ঞাপনৰ আঁৰৰ বাস্তৱ ছবিখন